লৰা জীৱনত যে কাপোৰ ধুবলগীয়া হয় কাপোৰ ধুই আছে আপোনালোকে গুড মৰ্ণিং বন্ধুসকল হেল্ল' বন্ধু অকল এইটো হৈছে দুহেজাৰ চৌবিশ চনৰ শেষৰটো ভিডিঅ' বুলিয়ে ধৰক মানে আৰু আৰু ভিডিঅ' আমি ব্লগ ভিডিঅ' দুহেজাৰ চৌবিছ চনৰ এইটো লাষ্ট ব্লগ পাইছোঁ কাৰণ কেলৈ আৰু দুই তিনিদিন আছে হয়তো আমি ব্লগ বনাবলৈ টাইম নাপাব পাৰোঁ গতিকে এইটো লাষ্ট ব্লগ এতিয়া আমি আছোঁ শিৱসাগৰ ভটিয়াপাৰত বৰ্তমান কৰ্মক্ষেত্ৰত এতিয়া বৰ্তমান কথাটো কি হৈছে ৰাতিপুৱা মৰ্ণিং হৈছে মৰ্ণিং মৰ্ণিং আমি ফ'ৰ জি ফ'ৰ জি কিছুমান কাম কৰাৰ পাছত এতিয়া আমাৰ ইয়াত ৰ'দটো লৈছোঁ ৰ'দটো লোৱাৰ পাছত আমাৰ এজন লগৰ বন্ধুৱে কাপোৰ ধুই আছে দেখুৱাইছোঁ আপুনি ল'ৰাৰ জীৱনত যে কাপোৰ ধুবলগীয়া হয় কাপোৰ মানে নহয় বস্তুটো কি যিবিলাক নিজৰ যাৱতীয় মানে নিজৰ যিবিলাক কাম সেইবিলাক কাম নিজেই কৰি লোৱাটো ভাল কথা গতিকে আমি এতিয়া এজনে ৰাতিপুৱা ৰাতিপুৱা সোনকালে উঠিলে উঠি পেলানি তেওঁ এতিয়া কাপোৰ ধুই আছে আমি আপোনালোকক দেখুৱামগৈ গতিকে আহকচোন তেওঁৰ ওচৰলৈ আমি যাওঁ এয়া আপোনালোকে চাব পাৰে আমাৰ এজন মঞ্চাৰ পৱন ওৰফে আমাৰ মনষ্টাৰ এয়া কাপোৰ ধুই আছে আপোনালোকে দেখিবলৈ পাইছে ধুনীয়া সুন্দৰ কাপোৰ ধুইছে এতিয়া তেওঁ দুহেজাৰ চৌব্বিছ চনৰ ডিচেম্বৰ মাহৰ লাষ্টটো ব্লগ ভিডিঅ' আমাৰ অসমবাসী ৰাইজলৈ কিবা আমাক তেওঁৰ ফালৰ পৰা দুআষাৰ ক'ব এতিয়া কওক হেল্ল' নমস্কাৰ আপোনাৰ নাম কি মোৰ নাম শ্ৰীপৱন দাস আলক জোচেনে কোৱা মোৰ নাম পৱন দাস অঁ এতিয়া আপুনি বৰ্তমান কাপোৰ ধুই আছে হয় আমি কৰ্মসূত্ৰে যিহেতু বাহিৰত থাকোঁ বাহিৰত থকা ল'ৰা চবটো কৰি খাবই লাগিব অঁ কামৰ কোনো কাপোৰ ধোৱা বুলি নহয় চব কামেই কৰোঁ আমি ভাত বনৰ পৰা শাক পাচলি কটালে চব কামেই কৰোঁ অঁ আৰু বাহিৰত থকা ল'ৰাহে জানে ঘৰৰ পৰা আঁতৰি আহি বাহিৰত থাকি কিমান কষ্ট মূৰত পইচাকেইটা পায় আৰু আমি জনাত পৱন মহষ্টাৰ নামৰ আপোনাৰ এটা ফেজ আছে ফেচবুক পেজ আৰু এটা নতুনকৈ ইউটিউব চেনেল খুলিছে বোলে আপোনাৰ চেনেল আছে নেকি ফেচবুক পেজ আছে নেকি ফেচবুক পেজ এটা আছে পৱন দাস আৰু ইউটিউব চেনেল এটা আছে পৱন মনিষ্ঠা বুলি আপোনালোকে যদি ফেচবুকটো ফ'ল' কৰা নাই আপোনালোকে এই ডিছক্ৰিপশ্যনৰ লিংক আছে ফেচবুকটো ফ'ল' কৰি দিব আৰু চেনেলটোৰ লিংক ডিছক্ৰিপশ্যনতো দিয়া হৈছে আৰু ওপন আই বটনৰ আপোনালোকে ক্লিক কৰি চেনেলটোৰ লিংক পাই যাব চেনেলটোৰ লিংকত গৈ আমাৰ যিটো পৱন মষ্টাৰ আৰু পৱন ফেজ মোৰ ভাগৰ ফেজটোও লিংক আছে আৰু আপোনালোকে এই চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব গতিকে আমি আজি এতিয়া শেষৰটো ভিডিঅ' আৰু আমি যিটো ঠাইত আছোঁ ইয়াৰ পৰা যিটো উই আৰু এটা আপোনালোকৰ বিশেষ বস্তু দেখুৱাওঁ উইন্স হাজৰিকা যিটো আমাৰ শিৱসাগৰ ডিষ্ট্ৰিকৰ ভটিয়াৰ পৰা উইন্স হৰিকা যিখন এৰোপ্লেন আনিছে এই এৰোপ্লেনখন আমি থকা জেগাত টিকাৰ বুলি ক'ব লাগিব মানে পাঁচডোখৰ দেখি থাকে এতিয়া জুম কৰি আপোনালোকক দেখুৱাম এই ঘৰকেইটা কিনাইদি আপোনালোকে দেখিবলৈ পাইছে জুমটো কৰি দিম ৰ'ব আপোনালোকে এইডোখৰ দেখিছেনে এই ঘৰকেইটা কিনাৰেদি উইন হাজৰিকাৰ যিখন প্লেইন এইখন চাওক প্লেইনখন চাওক প্লেইনখনৰ নেচডাল জুম কৰি দিছোঁ চাওক প্লেইনখনৰ নেচডাল আপোনালোকে দেখিবলৈ পাইছে প্লেইনখন দেখিম নেকি হয়তো মই অকণমান ওপৰত উঠি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম দেখি নেদেখিম পাই তথাপিতো মই চেষ্টাটো চলাই চাওঁ ৰ'ব জুমটো কৰি চাওঁ সেইখন আচক প্লেইনখনৰ নেচডাল দেখি আছে প্লেইনখনৰ এটা অলৰেডি ভিডিঅ' আছে আৰু কাষতে আপোনালোকে যিটো দেখিছে এইখন এখন হৈছে আলপ্ৰাইন আলপ্ৰাইন ৰিজৰ্ট নে কি এই ৰিজৰ্ট এখন আছে কিনাৰতে এইটো বিল্ডিং হৈ আছে ছাইড বিল্ডিং আৰু আমি যিটো বাউণ্ডেৰীত এতিয়া কাম কৰি আছোঁ বৰ্তমান এই বাউণ্ডেৰীটো চাব পাৰে এনেকুৱা তাৰপৰা ছাইডতে এখন আমাৰ ভটিয়াপাৰ ৰুপৰি পথাৰ নে কি বুলি কয় ৰূপৰ পথাৰখন আপোনালোকে পৰিৱেশটো দেখিবলৈ পাইছে ৰাতিপুৱা এফালৰ পৰা বেলিটো ওলাই আহিছে আৰু ওচৰতে এটা পুখুৰী আছে আৰু আপোনালোকে চাব পাৰে গতিকে বন্ধুসকল আপোনালোকলৈ পোন নৱবৰ্ষৰ লগতে ইংৰাজী নৱবৰ্ষ শুভেচ্ছা যাচোঁ আৰু কি ক'ম আৰু ইমানেই আজিলৈ ব্লগটো সামৰিছোঁ যদি আপুনি ফেচবুকত এই ভিডিঅ'টো চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাই আছে অনুগ্ৰহ কৰি আপোনালোকে আমাক অকণমান ছাবস্ক্ৰাইব কৰি উৎসাহ কৰিব গতিকে বাই বাই ধন্যবাদ নৱবৰ্ষৰ আমি আপোনালোকলৈ আন্তৰিক আৰু হিয়া ভৰা শুভেচ্ছা যাচিলোঁ হেপ্পী নিউ ইয়েৰ